নমস্কাৰ বন্ধু বান্ধৱীসকল, মই পলাখ আৰু তোমালোক সকলোকে মোৰ ইউটিউব চেনেললৈ আন্তৰিক স্বাগতম জনাইছোঁ। আজিৰ ভিডিঅ'টোত আমি আলোচনা কৰিম ক্লাছ এইট ছায়েন্সৰ পোহৰ নামৰ যিটো লেচন আছে, লেচনটোৰ যিমান পাৰ্ট ভিত্তিক কুৱেশ্যন আছে গোটেইকেইটা কুৱেশ্যনৰ আনচাৰ সম্পৰ্কে ডিছকাশ্যন কৰিম। গতিকে ভিডিঅ'টো শেষলৈকে চাই থাকিবা, আৰু যদি ভিডিঅ'টো ভাল লাগে তেনেহ'লে ভিডিঅ'টো এটা লাইক কৰি দিবলৈ নাপাহৰিবা আৰু তোমালোকৰ ফ্ৰেণ্ড চাৰ্কলৰ লগতো শ্বেয়াৰ কৰিবা। 1 নম্বৰ কুৱেশ্যনটো দিয়া আছে, ধৰা হওক তুমি এটা অন্ধকাৰ কোঠালিত আছা, কোঠালীৰ ভিতৰৰ বস্তুবোৰ তুমি দেখিবানে, কোঠালীৰ বাহিৰৰ বস্তুবোৰ তুমি দেখিবানে, ব্যাখ্যা কৰা। তোমাক এটা বন্ধ কোঠালীত তোমাক বহাই থৈ দিয়া হৈছে, এটা আন্ধাৰ কোঠালীত। এতিয়া কোঠালীটোৰ ভিতৰৰ বস্তুবোৰ তুমি দেখিবানে এটা বন্ধ কোঠালীত, এই প্ৰশ্নটো তোমাক সুধিছে। উত্তৰ তোমালোকে লিখিব লাগিব, অন্ধকাৰ কোঠালীৰ ভিতৰৰ বস্তুবোৰ দেখা পোৱা নাযাব, কোঠালীৰ ভিতৰৰ বস্তুবোৰৰ পৰা কোনো পোহৰ আহি আমাৰ চকুত নপৰে বাবে বস্তুবোৰ দেখা পোৱা নাযাব। এতিয়া কোনোবাই মানুহে কয় যে পোহৰ বস্তুটোৰ পৰা ওলাইহে আমাৰ গাত পৰিছে, কথাটো তেনেকুৱা নহয়। মানে সূৰ্যৰ ৰশ্মি যেতিয়া যিকোনো এটা বস্তুত পৰি সেই বস্তুটোৰ পৰা প্ৰতিফলিত হৈ তোমাৰ চকুত পৰিব, তেতিয়াহে তুমি যিকোনো এটা বস্তু দেখিবা, আৰু সেইটো কাৰণে দেখিবৰ কাৰণে আমাক পোহৰৰ প্ৰয়োজন হয়। অ'কে, বুজি পাইছা? বাহিৰৰ বস্তুবোৰৰ পৰা পোহৰ আহি আমাৰ চকুত পৰিব আৰু এই পোহৰে মগজুক সক্ৰিয় কৰিব, ফলত কোঠালীৰ বাহিৰৰ বস্তুবোৰ দেখা পোৱা নাযাব। অ'কে, পাৰিবা চাগে ন, একেবাৰে ইজি হয় এইটো কুৱেশ্যন। 2 নম্বৰ কুৱেশ্যনটো মন কৰা, নিয়মিত আৰু বিক্ষিপ্ত প্ৰতিফলনৰ পাৰ্থক্যবোৰ লিখা, বিক্ষিপ্ত প্ৰতিফলনে প্ৰতিফলনৰ সূত্ৰসমূহ বিফল হোৱা বুজায় নেকি? উত্তৰ, নিয়মিত আৰু বিক্ষিপ্ত প্ৰতিফলনৰ পাৰ্থক্যসমূহ হৈছে ক্ৰমে, নিয়মিত প্ৰতিফলনবোৰ সাধাৰণতে সমতল নিজম পৃষ্ঠৰ পৰা ঘটে, সেইবাবে প্ৰতিফলিত ৰশ্মিবোৰ প্ৰতিফলন নিয়ম মানি একেফালে যায়। আনহাতে বিক্ষিপ্ত প্ৰতিফলনবোৰ খহটা ওখৰা মখৰা পৃষ্ঠৰ পৰা হয় বাবে প্ৰতিফলিত ৰশ্মি বিভিন্ন দিশত ধাৱমান হয় নতুবা বিভিন্ন দিশত গতি কৰে। 6 নম্বৰ তোমালোকে লিখিবা, নিয়মিত প্ৰতিফলনত লক্ষ্য বস্তু মাত্ৰ এটা নিৰ্দিষ্ট দিশৰ পৰাহে দেখা পোৱা যায়, আনহাতে বিক্ষিপ্ত প্ৰতিফলনত যিকোনো দিশৰ পৰা লক্ষ্য বস্তু দেখা পোৱা যায়। বিক্ষিপ্ত প্ৰতিফলনে প্ৰতিফলনৰ সূত্ৰসমূহ বিফল হোৱা নুবুজায়, কিন্তু বিক্ষিপ্ত প্ৰতিফলনতো পোহৰৰ প্ৰতিফলন নিয়ম খাটে। 3 নম্বৰ কুৱেশ্যন, তলত উল্লেখ কৰা পৃষ্ঠসমূহত পোহৰৰ ৰশ্মি গুচ্ছ আপতিত হ'লে নিয়মিত নে বিক্ষিপ্ত প্ৰতিফলন ঘটিব উল্লেখ কৰা। তোমাৰ উত্তৰৰ যথাৰ্থতা প্ৰতিষ্ঠা কৰা। 1 নম্বৰ দিয়া আছে, চিকচিকীয়া কাঠৰ টেবুল। চিকচিকীয়া কাঠৰ টেবুলৰ পৰা নিয়মিত প্ৰতিফলন ঘটিব, কাৰণ চিকচিকীয়া কাঠৰ টেবুলখনৰ পৃষ্ঠ সমমিত মিহি পৃষ্ঠৰ কাম কৰে। খটো মন কৰা, চক পাউডাৰ। চক পাউডাৰৰ পৰা বিক্ষিপ্ত প্ৰতিফলন ঘটিব, কাৰণ চক পাউডাৰৰ পৃষ্ঠখন সমতল নহয়, ইয়াৰ মাজত ফাঁক থাকিব। ডাঠ কাগজৰ পৃষ্ঠ। ডাঠ কাগজৰ পৃষ্ঠত পৃষ্ঠ হৈছে ওখোৰা মোখোৰা, গতিকে ইয়াৰ পিঠিৰ পৰাও নিয়মিত প্ৰতিফলন নঘটি বিক্ষিপ্ত প্ৰতিফলন ঘটিব। নেক্সট দিয়া আছে, তিতি থকা মাৰ্বলৰ মজিয়া। তিতি থকা মাৰ্বলৰ মজিয়াৰ পৰা নিয়মিত প্ৰতিফলন ঘটিব, মাৰ্বলৰ পৃষ্ঠ এনেয়ে নিমজ, তাৰোপৰি তিতি থাকিলে তাৰ ক্ষুদ্ৰ ক্ষুদ্ৰ ছিদ্ৰ থাকিলে তাত পানী সোমাই পৃষ্ঠ সমতল হ'ব। নেক্সট আহিলে দাপোন। দাপোনৰ পৰা নিয়মিত প্ৰতিফলন ঘটিব, দাপোন হ'ল অতি নিমজ সমতল পৃষ্ঠ, আৰু অতি নিমজ হোৱাৰ কাৰণে আমি দাপোনৰ মাজত নতুবা দাপোনত আমি নিজৰ প্ৰতিচ্ছবি দেখা পাওঁ। কাগজৰ টুকুৰা। কাগজৰ টুকুৰাৰ পৰা বিক্ষিপ্ত প্ৰতিফলন ঘটিব, কাগজৰ টুকুৰা দেখাত নিমজ হ'লেও পোহৰ দৃষ্টিকোণৰ পৰা ইয়াৰ পৃষ্ঠ সমতল নহয়। মানে পোহৰৰ দৃষ্টি কাগজ এখন আমি একদম প্লেইন দেখোঁ যদিও, কিন্তু তাৰ পৰা এইটো কাৰণে পোহৰ প্ৰতিফলন নহয়, কাৰণ সেইখন একদম প্লেইন নহয়, মানে ঠিক আছে, পোহৰৰ দৃষ্টিত সেইখন মানে সমতল নহয়। তোমালোকে এনেই মন কৰিবা, বগা কাপোৰবিলাক বহুত আঁতৰৰ পৰা জিলিকি থাকে, ৰাইট? মানে তোমালোকে যদি একেবাৰে ৰ'দত ৰখি মোবাইলত চেলফি ল'ব চেষ্টা কৰা, তেতিয়া তোমালোকৰ চোলা তোমালোকে যদি বগা চোলা পিন্ধি থাকা, তেনেহ'লে বগা চোলাৰ কালাৰটো বেছিকৈ সেই কেমেৰাটোৱে কেপচাৰ কৰিব। অ'কে, এইবিলাক কথা এনেকুৱা ধৰণে বুজিবলৈ চেষ্টা কৰিবা। নেক্সট কুৱেশ্যন, প্ৰতিফলনৰ সূত্ৰসমূহ লিখা। প্ৰতিফলনৰ সূত্ৰসমূহ হৈছে ক্ৰমে,
আপতন কোণ সদায় প্ৰতিফলন কোণৰ সমান হয়। আপতিত ৰশ্মি প্ৰতিফলিত ৰশ্মি আৰু আপতন বিন্দুত টনা অভিলম্ব সদায় একে সমতলত থাকে। আপতিত ৰশ্মি আপতন বিন্দুত টনা অভিলম্ব আৰু প্ৰতিফলিত ৰশ্মি একেখন সমতলতে থাকে। 5 নম্বৰ কুৱেশ্যন, আপতিত ৰশ্মি প্ৰতিফলিত ৰশ্মি আৰু আপতন বিন্দুত টনা অভিলম্ব একেখন সমতলতে থাকে বুলি দেখুৱাবলৈ এটা ক্ৰিয়াকলাপ বৰ্ণনা কৰা। এই ক্ৰিয়াকলাপটো তোমালোকৰ ইয়াত যিধৰণে দিয়া আছে সেইধৰণে তোমালোকে লিখিবা, ঠিক আছে? সিমান এটা এক্সপ্লেনেশ্যনৰ প্ৰয়োজন নাই। আৰু যদি তোমালোকে ভাবা তেনেহ'লে কাম এটা কৰিবা, তোমালোকৰ কিতাপত কিছুমান পিকচাৰ দিয়া আছে, সেই পিকচাৰবিলাক লিখি দিবা। অ'কে, চ' এইকেইটা মানে তোমালোকৰ কিতাপত যিধৰণে আছে সেইধৰণে ইয়াতে উঠাই লিখি দিলেই হৈ যাব। খালী ঠাই পূৰ কৰা। এখন সমতল দাপোণৰ 1 মিটাৰ মুখন্মুখত থকা এজন মানুহ তেওঁৰ প্ৰতিবিম্বৰ পৰা 1.5 মিটাৰ আঁতৰত থকা যেন লাগে। উত্তৰ হৈছে 2 মিটাৰ আঁতৰত থকা যেন অনুভৱ হয় নতুবা লাগে। সমতল দাপোণৰ সন্মুখত যদি তোমাৰ ডেস্ক কাণখন সোঁহাতেৰে স্পৰ্শ কৰা তেন্তে দাপোণখনত তোমাৰ সোঁ কাঁওখন ডেস্ক হাতেৰে স্পৰ্শ কৰা যেন লাগিব। মানে সমতল দাপোণৰ সন্মুখত যদি তুমি তোমাৰ বাওঁ কাণখন সোঁহাতে স্পৰ্শ কৰা তেনেহ'লে তোমাৰ বাওঁহাতেৰে স্পৰ্শ কৰা যেন তোমালোকে সমতল দাপোণত দেখিবলৈ পাবা, ঠিক আছে? এইকেইটা তোমালোকে ইয়াত এনেকুৱা ধৰণে লিখিবা, এই ধৰণে ইয়াত যিধৰণে দিয়া আছে সেইকেইটা তোমালোকে নিজৰ কিতাপতে ভৰাই ল'বা, ঠিক আছে? আপতন কোণ সদায় প্ৰতিফলন কোণৰ সমান। ইয়াৰ শুদ্ধ উত্তৰটো হৈছে মানে সদায়, কেতিয়াবা বিশেষ অৱস্থা নতুবা কেতিয়াও নহয়। ইয়াৰ উত্তৰটো হৈছে সদায়, ঠিক আছে? মই তোমালোকক প্ৰশ্নটো কওঁতে কৈ গ'লোঁ, কাৰণ ক্লাছ 8 পঢ়াৰ মোৰ এতিয়ালৈকে মনত আছে যে আপতন কোণ সদায় প্ৰতিফলন কোণৰ সমান হয়, ৰাইট? পাৰিবা চাগে, একেবাৰে ইজি হয়। সমতল দাপোণত গঠন হোৱাৰ প্ৰতিবিম্ব, ইয়াৰ শুদ্ধ উত্তৰ হৈছে অসৎ দাপোণৰ পিছফালে আৰু লক্ষ্য বস্তুৰ সমান আকাৰৰ, ঠিক আছে? 9 নম্বৰ কুৱেশ্যনটো তোমালোকৰ কিতাপতে দিয়া আছে, এই প্ৰশ্নটো তোমালোকে কিতাপত চাই লিখিবা, ঠিক আছে? ইয়াৰ গোটেই উত্তৰটো কিতাপ পৰা অনা গৈছে, গতিকে কিতাপত চাই লিখিলে তোমালোকে হৈ যাব। নেক্সট আহিলে মানুহৰ চকুৰ এটা চিত্ৰ আঁকিবলৈ, তোমালোকৰ পৰীক্ষাত আহিব পাৰে, গতিকে চাই থবা মানুহৰ চকুটো কেনেকৈ আঁকিব লাগিব, কোনকেইটা অংগৰ নাম কি কি হয়, এইবিলাক কথা তোমালোকে চাই থৈ দিবা, ঠিক আছে? তাৰপৰা 11 নম্বৰটো তোমালোককে কৰিবলৈ দিছে, এইটো এক্সেচৰিজ, ঠিক আছে? এইটো লিখোঁ বুলি ক'লে ইমানতলৈ ইয়াত যিধৰণে আছে ইমানখিনি কথাকে অন্তৰ্ভুক্ত কৰিব পাৰা। অ'কে, নেক্সট কুৱেশ্যন আছে আমি চকুৰ যত্ন কেনেকৈ ল'ব পাৰোঁ। উত্তৰ হৈছে আমি চকুৰ যত্ন বিভিন্ন ধৰণে ল'ব পাৰোঁ, যিধৰণে চকুৰ কিবা বিশেষ ধৰণৰ ৰোগে দেখা দিলে চকুত, তেতিয়া আমি চিকিৎসকৰ পৰামৰ্শ ল'ব পাৰোঁ, নতুবা প্ৰয়োজনমতে উপযুক্ত পাৱাৰ চশমা আমি ল'ব পাৰোঁ। অতি কম আৰু অতি বেছি দুয়োবিধ পোহৰেই চকুৰ বাবে বেয়া। অ'কে, এইবিলাকে চকুৰ মানে বহুত ক্ষতি সাধন কৰিব পাৰে, গতিকে সেইবিলাকৰ পৰা যিহেতু অতিৰিক্ত পোহৰ ওলায়, গতিকে এইবিলাক আমি ডাইৰেক্ট খালী চকুৱে চাব নালাগে। অ'কে, লেতেৰা হাতেৰে বা ৰুমালেৰে চকু মোহাৰিব নালাগে। বাহিৰৰ পৰা ফুৰা চকা কৰি আহিলে ঠাণ্ডা পানীয়ে পৰিষ্কাৰ কৰি চকু ধুব লাগে। কিতাপ পঢ়োঁতে সদায় দৃষ্টিৰ স্বাভাৱিক দূৰত্ব ৰাখি কিতাপ পঢ়িব লাগে, ইত্যাদি ইত্যাদি। অ'কে, তাৰপৰা প্ৰতিফলিত ৰশ্মি আপতিত ৰশ্মিৰ সৈতে 90 ডিগ্ৰী কোণ কৰিলে আপতন কোণৰ মান কিমান হ'ব, ইয়াৰ অংকটো তোমালোকৰ এইধৰণে দিয়া আছে, ঠিক আছে? তোমালোকৰ কিতাপত মন কৰিবা 45 ডিগ্ৰী দিয়া আছে, গতিকে এইটো লিখিবা। কিন্তু 45 ডিগ্ৰী কেনেকৈ হ'ল সেইটো লিখি দিবা। অ'কে, চ' বাকী তোমালোকৰ যিমান অংক আছে গোটেইকেইটা অংক ইয়াতে দেখুওৱা গৈছে যে 40 চেণ্টিমিটাৰ পাৰ্থক্যত ৰখা দুখন সমান্তৰাল সমতল দাপোণৰ মাজত এডাল মম ৰাখিলে মমডালৰ প্ৰতিবিম্ব সংখ্যা হ'ব কিমান হ'ব বাৰু। ইয়াৰ উত্তৰটো হৈছে যে 40 চেণ্টিমিটাৰ পাৰ্থক্যত ৰখা দুখন সমান্তৰাল সমতল দাপোণৰ মাজত এডাল মম ৰাখিলে মমডালৰ প্ৰতিবিম্ব সংখ্যা অসংখ্য হ'ব, কাৰণ পৰস্পৰ সমান্তৰাল দুখন দাপোণৰ মাজত ৰখা বস্তুৰ প্ৰতিবিম্ব সংখ্যা অসীম হয়, ঠিক আছে? চ' বাকী তোমালোকৰ নেক্সট যিমান কুৱেশ্যন আছে গোটেইকেইটা তোমালোককে কৰিবলৈ দিছে এক্সেচৰিজ, গতিকে এইকেইটা নিজে কৰিবা, ঠিক আছে? ইয়াৰ উত্তৰবিলাক ইয়াতে দিয়া গৈছে, আৰু তোমালোকে যদি PDF ডাউনলোড কৰিব ভাবিছা তেনেহ'লে ডেছক্ৰিপশ্যনত PDFও দিয়া আছে, গতিকে ডেছক্ৰিপশ্যনত থকা লিংকত ক্লিক কৰি তোমালোকে PDFও ডাউনলোড কৰিবলৈ পাৰা। অ'কে, চ' ইমানে আছিলে আজিৰ ভিডিঅ'টোত। বাকী মেথছখিনি তোমালোকে ক্লাছ 10 ভালদৰে পাবা, 9-10 ভালদৰে পাবা, অলপ অলপ ঘৰত প্ৰেক্টিচ কৰিবা। আৰু মই তোমালোকক ছায়েন্সৰ এটা বেলেগ কোৰ্ছ ষ্টাৰ্ট কৰিম ভাবি আছোঁ, গতিকে 9-10 পৰা তোমালোকৰ সেই কোৰ্ছটো ষ্টাৰ্ট হ'ব, ঠিক আছে? চ' ভিডিঅ' যদি ভাল পালা তেনেহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিবা, আৰু তোমালোকৰ হোৱাটছএপ গ্ৰুপবিলাকত শ্বেয়াৰ কৰিবা স্কুলৰ, যাতে তোমালোকৰ ফ্ৰেণ্ড চাৰ্কুলৰ ফ্ৰেণ্ডছসকলো অলপ হ'লেও যাতে মোৰ ভিডিঅ'টোৰ পৰা উপকৃত হয়। অ'কে, চ' থেংক ইউ।